হয় হেল্ল' নমস্কাৰ নহয় ৱেলকাম বেক টু মই ইউটিউব চেনেল চকুৱাইছোঁ অলপ দেৰি অলপী ভিডিঅ' হ'বলৈ গৈ আছে কিয়নো মই আজি মই আৰু মোৰ লগৰটো আজি এখন ভাল জেগালৈ যাম ক'লৈ যাম আপোনাৰ সি মই ইতিমধ্যে তাক ফোন কৰিছোঁ সি আহি আছে আৰু জানো এইডোখৰৰ তাহাঁতৰ বাতৰি এডোখৰ ৰখি আছোঁ কেতিয়াকৈ আহিব আৰু চাই থাকোঁ আজি ভিডিঅ'টো আৰু বহুত কথা ক'বলগীয়া আছে আপোনালোকৰ আৰু আহি থাকোঁতে এটা বৰ দুখ হ'ব দেখিলোঁ দেখিলোঁ মানে আমাৰ এইডোখৰৰ মানে কিবা এক্সিডেণ্ট এটা হ'ল এইডোখৰ মানুহ অলপ গোট খাইছিলে এক্সিডেণ্ট বুলি ক'লে ইমানো ভয় লাগে তথাপিও মানে ছেফটি গাৰ্ড পিন্ধিব লাগে বাৰু মোৰ লগৰটো আহক এতিয়া আমাৰ খৌমণি আহি আছে খৌমণি তই ধৰক এইফালৰ পৰা আহোঁ বুলি কৈছিলিহে তই দেখোন ইয়াত আছোঁ বুলিহে কৈছিলি এইফালে আকৌ দেখোন এইফালৰ পৰা ওলাইছ কাইলৈ পঢ়িছিলে ল'ৰা চাকৰি হ'ব আৰু খৌমণি ব'লা ব'লা আমি ৰাইডত যাওঁ এতিয়া ফাইনেলী গাড়ী যি হ'ব হ'ব আমি ফাইনেল ৰিজৰ্টখন পাই গ'লোহি খালি ইয়াত সংৰীক্ষিত এলেকা বিনা অনুমতি প্ৰৱেশ নিষেধ আৰু গেটখন মৰা আছে জানো ভিতৰলৈ যাওঁ নাযাওঁ তাৰো ঠিক নাই কাৰণ পঢ়িবলৈ দেখোন একো দেখাই নাই সেইটো কাৰণে ইয়াৰ পৰাই উভতিম নেকি ফাইনেলী গাইছোঁ আমি ৰিজৰ্টখন চাবলৈ আহিলোঁ কিন্তু ৰিজৰ্টৰ ভিতৰতে নোসোমালোঁ আৰু ভাবিছোঁ এতিয়া আমি দেঘৰীয়ালৈ যাম নেকি তাত এটা ধুনীয়া মানে বস্তু আছে সেই বস্তুটো দেখুৱাবলৈ লৈ যাম আপোনালোকৰ আৰু মোৰ লগত আছে এটা খও মণি খও মণি খনী মানে আগতে আমি মানে ক্লাছ ছিক্সৰ পৰা আৰু মই হাই কমলা হায়াৰ ছেকেণ্ডেৰীত মানে এই তলৰ লগত পঢ়িছিলোঁ তাৰ লগত মানে মই একেলগে পঢ়িছিলোঁ আৰু সি মানে বন্ধুত্ব যিটো এনাজৰী মানে সেইটো আজিও পাহাৰ নাই সেইটো কাৰণে মোক ক'লে যে ভাই ব'লি অকণমান ফুৰিয়ামগৈ আৰু এদিনা আমাৰ দুটা ৰাইড হ'ব ভালকৈ ৰাইড হ'ব আমি এতিয়া ফুৰিবলৈ যাম সেইদিনা আৰু ধমকে ধমকে আপোনালোকক ব্লগ দিম সেইদিনা আমি পাতি আছোঁ কোনদিনা যাওঁ মই ইয়াক আজি কৈছোঁ যে মই হেৰিয়ত যাম এইটো কি বুলি কয় এতিয়াতো জুলাই মাহ চলি আছে জুলাই মানে আপোনাৰ লাষ্টৰ মানে পঁচিছ ছাব্বিছ এনেকুৱা তাৰিখ মানে যাম বুলি ভাবি আছোঁ তেতিয়া ইমান খেতিও ভৰপূৰ নহয় হ'ব তথাপিও তথাপিও উপায় নাই যিহেতু ৰাইটাৰ জীৱন লৈছোঁ সেইটো কাৰণে যাবতো লাগিব আৰু ইয়াৰ মানে এটা সু ভাল খবৰ আছে ভাল খবৰটো যদি হৈ থাকে পাৰ্টি কৰিম আৰু পাৰ্টি খাম আৰু বেয়া বস্তু নহয় আকৌ দেই পাৰ্টি বুলি ক'লে বেয়া বস্তুকে অকল নুবুলে আৰু এনে মানে বিভিন্ন ঠাই ফুৰিম আৰু তেতিয়া ফাইনেলি আমি এতিয়া যিটো স্থানত মানে উপস্থিত আছোঁ এইফালে যাই আপোনাৰ যোৰহাট ওলাবগৈ পাৰিব আৰু আমি তিলিয়াডুঙা হৈ আহিছোঁ আৰু এইফালে ধুনীয়াকৈ এখন বিল আছে বিলখনত মেটেকা আছে মেটেকা তলত আছে মা পানী আছে পানীত আছে মাছ মাছৰ পাছত আৰু আমাৰ মঠাইটোত আছে মই আৰু মোৰ বাইকখন আৰু মোৰ লগত ফাইনেলিনে বাইকখন অকণমান চলাই চাইছোঁ আৰু মানে ৰিল বনাম বুলি ভাবিছিলোঁ ই ৰিল বনাব নোৱাৰিলে ৰীল মানে মোবাইলটো কোনকৈ ল'ব লাগিব ই পথালিকে ল'লে আৰু যিয়ে নহওক এনেকৈ ই বনাই আছে আৰু মই এনেকৈ বাইকখন এপাক চলাই আছোঁ ৰিল ষ্টাইলত পাখিতে পাখি লগাই যাব যে মন চাই মোৰ পাই এটা পাই গ'লো ব্ৰহ্মপুত্ৰ কিনাই কিনাৰে ৰাস্তাটোৱে কৈ আছোঁ এতিয়া ৰাম কাতি দেৱালয়ো কৈছে যে আমাৰ দুখন কথা কথা প্ৰকৃতস্থান আছে ৰাম কাপীৰ দেৱালয়ে ৰাম কাঠী ওলাই আহিছোঁ মই মই লাগি চলাই আছোঁ আৰু ব্ৰহ্মপুত্ৰ কিনাই পাৰে পাৰে যাওঁ বনোৱাৰ আৰে আৰে আৰু ধুনীয়া গছ গছনি চাই চাই এখন সুন্দৰ মিচিং গাঁৱৰ মাজে মাজে গৈ আছোঁ এনেকৈ আমি ৰামখাপিদ্য মানে আমাৰ যিহেতু দিশমুখ আছে দিখমুখত সকলো জনজাতি জনগোষ্ঠীৰ লোক আছে আৰু ইয়াত সকলো বৰ মিলা প্ৰীতি কৰি থাকে আৰু ভাল লাগে অকণমান আৰু এতিয়া আপোনালোকৰ মেইন ভিউ পইণ্টটো এতিয়া দেখুৱাইছোঁ এখন ব্ৰহ্মপুত্ৰখন ব্ৰহ্মপুত্ৰখনৰ প্ৰায় আছে বিভিন্ন চাপৰি আছে চাপৰিৰ পৰা এনেকুৱা আগতে আমাৰ দেউতাহঁতে ইয়াত এই চাপৰিবিলাকত আগতে গৰু ম'হ চৰাইছিলে আৰু এতিয়া যিহেতু আমাৰ দেউতাহঁতৰ দিনবোৰ পলিলে এতিয়া দেউতাহঁত নোহোৱা হ'ল বাৰু এনেকুৱা চাপৰিত কোনোবাদিনা যাম বাৰু এনেকৈ ভাবি আছোঁ যে ফাইনেলি যাম আৰু এতিয়া পাই পেলোহি আমি ৰাম কাপিত দেৱালয় আৰু এয়া কেমেৰাৰ কোৱালিটি ইমান ভাল নাহিব পাৰে তথাপিও উপায় নাই মোৰ কেমেৰাটোৱে কোৱাহেঁতেন অকণমান ভাল উঠি থেতেন কিন্তু মোৰ লগতো মোবাইলটো ইমান ঠিক নহয় কেমেৰাটো ঠিক নহয় গতিকে আপোনালোকে দেখুৱাই যায় এয়া ৰাম কাপিত দেৱালয় আৰু ইয়াত মানে দুৰ্গা পূজা আয়োজন কৰা হয় আৰু মানে আগতে ইমান মানে হেৰি নাছিলে আৰু পপুলাৰ নাছিলে এতিয়া ফাইনেলি আহি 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 গ'লোঁ আপোনালোকৰ ইতিমধ্যে মই কৈছিলোঁ যে মই ৰাম কাপীৰ দেৱালয়লৈ আহিম আহিম বুলি ফাইনেলি আহি গ'লোঁ ৰাম কাপী দেৱালয় মোৰ পাছফালত আছে ৰাম ৰাম কাপী দেৱালয় এইটো মানে মন্দিৰ এইটো মানে ৰাম কাপীৰ দেৱালয় আজি কিমান বহুত দিনৰ পৰা ইয়াত মানে দুৰ্গা পূজা আৰম্ভ কৰা হয় আৰু মানে প্ৰায় এতিয়া যিহেতু অকণমান উন্নত হৈছে সেইটো কাৰণে বহুত মানে হেৰি হৈ গৈছে এইটো কি বোলে আপোনাৰ বহুত ঠাইৰ পৰা ইয়াত মানে মানুহবোৰ আহে আৰু ভালকৈ ইয়াত পূজা বা আলোচনা হয় আৰু ফাইনলি বহুত দিনৰ মই এনেকৈ ভাবি আছিলোঁ যে মই এনেকৈ আহিম আহিম ৰাম কাপিত দেৱা ল'লোঁ আৰু ইয়াৰ ভিতৰলৈ যাব নোৱাৰোঁ কাৰণ ভিতৰত টনা মৰা আছে গতিকে আপোনালোকে বাহিৰৰ পৰা আৰু সুন্দৰ নাজাৰা উপভোগ কৰক তাত দে দে নানা দে দে দোনা দে দে ভাল লাগে গাঁওখন সঁচা ফাইনেলি মোৰ লগৰটোৱে বনাই আছে ভিডিঅ' আৰু মই এতিয়া কৈছোঁ যাওঁগৈ ব'ল আৰু এটা লগৰ ঘৰত সোমাবলৈ সেইটো সম্ভৱ বাহিৰৰ পৰা বাহিৰৰ পৰা ৰামকা বিদ্যালয়ত চালে কিবা এনেকুৱা লাগে আগতে ইমান পপুলাৰ নাছিলে ইয়াত মানে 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 ইয়াত দুৰ্গা পূজা পালন কৰা হয় বুলি মই ক'লোঁ আৰু ইয়াত বিভিন্ন দান বৰঙণি দিয়াৰ ফলত বহুত উন্নত হৈছে আগতে ইমান উন্নত নাছিলে আৰু এতিয়া উন্নত হৈছে ইয়াৰ মানুহ চোকা মানুহ ফাইনেলি কষ্টৱে মই এনেকৈ লগতো ক'লে আহিলোঁ আৰু এগিলাচ এগিলা ঠাণ্ডা পানী খাই ল'লোঁ আৰু ভিডিঅ'টো সামান মাৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব